আজিৰ এই ভিডিঅ'ৰ যোগেদি আমি আপোনালোকক চিনজেন্টাৰ টিটা কেৰেলা লিটিল চেম্পৰ বিষয়ে কিছু আভাস জনাব চেষ্টা কৰিম। চিনজেন্টাৰ লিটিল চেম্প কেৰেলা আজি কেই দুই বছৰমানৰ ভিতৰত ইমানেই জনপ্ৰিয় হৈ পৰিছে, খেতিয়কসকলে এই খেতি কৰি খুবেই লাভ অৰ্জন কৰিছে। তো আহকচোন আমি জানো এই চিনজেন্টাৰ টিটা কেৰেলা লিটিল চেম্পত এনেকুৱা কি কি গুণ আছে যাৰ বাবে খেতিয়কসকলে আজি টিটা কেৰেলা লিটিল চেম্প অত্যাধিক পচন্দ কৰি আছে। তো প্ৰথম যদি আমি চাবলৈ যাওঁ কৃষক বন্ধুসকল, লিটিল চেম কেৰেলাৰ প্ৰথম বৈশিষ্ট্যটোৱে হৈছে ইয়াৰ উৎপাদন ক্ষমতা অধিক বেছি। আৰু ইয়াৰ যদি ফলৰ আমি গড় ওজন চাবলৈ যাওঁ, 40-50 গ্ৰাম ইয়াৰ গড় ওজন হয়। লগতে ইয়াৰ যিটো ৰং খুবেই ডাঠ, সেউজীয়া, আকৰ্ষণীয় ৰং। আৰু ইয়াৰ যিটো ফলৰ ওপৰত যিটো কাইট, সেই কাইটটো খুব মজবুত হোৱাৰ কাৰণে খেতিয়কসকলে যিকোনো দূৰ বজাৰলৈ মানে পৰিবহণ কৰিবৰ বাবে খুবেই উপযোগী হৈ আছে। লগতে চিনজেন্টাৰ লিটিল চেম তিতা কেৰেলাৰ গছটো বহুত শক্তিশালী হয় আৰু অত্যন্ত শক্তিশালী গছ আৰু ভাইৰাছৰ প্ৰতি অধিক সহনশীলতা গুণ থকাৰ বাবে আজি খেতিয়কসকলে এই চিনজেন্টাৰ লিটিল চেম খেতি কৰি অত্যাধিক লাভ অৰ্জন কৰি আছে। আৰু মন কৰিব, চিনজেন্টাৰ লিটিল চেম্পৰ তিতা কেৰেলাৰ যিটো গুটি, ইয়াৰ যিটো কিপিং কোৱালিটি, যিটো আপোনালোকে সংৰক্ষণ কৰি ৰাখিব পাৰে অন্য তিতা কেৰেলাতকৈ বেছি দিন ৰাখিব পাৰি। কাৰণ কি, ইয়াৰ যিটো ভিতৰৰ গুটি সহজতে নপকে, যাৰ বাবে খেতিয়কসকলে বহু দিনলৈকে এই তিতা কেৰেলাৰ ফল চিঙাৰ পাছত সংৰক্ষণ কৰি চলেও ই সহজতে বেয়া হৈ নাযায়। সেইকাৰণে আজি চিনজেন্টাৰ লিটিল চেম্পৰ খেতি কৰি খেতিয়কসকলে অধিক লাভ অৰ্জন কৰি আছে। আৰু এটা বিশেষ কথা হ'ল যে ৰোৱাৰ পৰা 40-50 দিনৰ ভিতৰতে আমি প্ৰথম ফল চিঙিব পৰা বাবে খেতিয়কসকলে আজিৰ দিনত লিটিল চেম খেতি কৰি খুবেই ভাল পাইছে। তো আহকচোন কৃষক বন্ধু, এই লিটিল চেম খেতিৰ আমি এবাৰ পথাৰলৈ যাওঁ, য'ত এই লিটিল চেম্পৰ খেতি আপোনালোকে দেখা পাব আৰু ইয়াৰ অনুভৱ কৰিব পাৰিব। তো আহক আমি এতিয়া লিটিল চেম্পৰ পথাৰখন পৰিদৰ্শন কৰোঁ। নমস্কাৰ কৃষক বন্ধু, চিনজেন্টাৰ ইণ্ডিয়া লিমিটেডৰ পৰা আপোনাক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ৰ যোগেদি আমি আপোনাক দেখাম চিনজেন্টাৰ এক উন্নত জাতৰ কেৰেলা লিটিল চেম্পৰ বিষয়ে। চিনজেন্টাৰ লিটিল চেম্পৰ বিশেষভাৱে আমি যদি চাবলৈ যাওঁ, ইয়াৰ গছৰ যিটো প্ৰকৃতি যদি চাই, উন্নত জাতৰ গছ আৰু ইয়াৰ ফলৰ যদি ৰং চাই, খুব ডাঠ, সেউজীয়া। বিশেষভাৱে মন কৰিবলগীয়া কথা হৈছে যে ইয়াৰ যিটো ফলৰ যিটো কাইটটো খুব ডাঠ হয়, যে যাতে ফলটো, ইয়াৰ যিটো কিপিং কোৱালিটি আমি দূৰ বজাৰলৈ যেতিয়া পঠাওঁ খেতিয়কসকলে কোনো অসুবিধা নাপায়, তাৰ কাৰণে সেই ফলটো নষ্ট নহয় আৰু বজাৰত সেই কেৰেলাটোৱে ভাল দাম পাবলৈ সক্ষম হয়। তো এই কেৰেলাটোৰ বিশেষভাৱে ইয়াৰ ৰং ডাঠ, সেউজীয়া। ফলৰ যদি আমি দৈৰ্ঘ্যটো চাবলৈ যাওঁ, মোটামুটি 6-7 চেণ্টিমিটাৰ ইয়াৰ ফলৰ দৈৰ্ঘ্য হয়। আৰু আপোনালোকে যদি চাই ফলৰ ইয়াৰ যিটো ৰিফ্লেক্সিং কোৱালিটি গছৰ আপোনালোকে চাব পাৰে, উন্নত জাত, উন্নত মানৰ হয়। আৰু ইয়াৰ সেইবাবে ইয়াৰ প্ৰডাকশ্যনৰ ফালৰ পৰা যদি চাওঁ, খুবেই ভাল প্ৰডাকশ্যন খেতিয়কসকলে লাভ কৰি আছে। আৰু এটা বিশেষভাৱে মন কৰিবলগীয়া কথা যদি মই আপোনালোকক দেখাওঁ, এই যিটো কেৰেলা আছে, কেৰেলাটোৰ ভিতৰত আপোনালোকে যদি ফালি চাই, চিনজেন্টাৰ লিটিল চেম্পৰ যদি আমি চাবলৈ যাওঁ, 40-50 দিনৰ ভিতৰত খেতিয়কসকলে প্ৰথম হাৰ্ভেষ্টিং কৰিব পাৰে। আৰু এটা বিশেষত্ব যদি খেতিয়কসকলক মই জনাব বিচাৰিছোঁ, চিনজেন্টাৰ লিটিল চেম্পৰ আমি ইয়াত আপোনালোকে যদি গুটিটো চাই, এই সহজতে পকি নাযায়। সেই তাৰমানে আমি সেইকাৰণে যে আজি আৰু ইয়াৰ গাঢ়টো চাওক, আপোনালোকে যদি চাব পাৰে মন কৰি, এইখিনি মোটা হয় কাৰণে সেই তাৰ লাষ্টিংটো আৰু তাৰ মানে যিটো টাইট হয় ইয়াৰ ফলটো। এয়া আছিল চিনজেন্টাৰ লিটিল চেম্পৰ বিশেষ গুণ, ডাঠ, সেউজীয়া ৰং, বজাৰত উন্নত মানৰ লাভ কৰি আছে খেতিয়কসকলে, যিটো ৰিফ্লেক্সিং কোৱালিটি, ইয়াৰ উন্নত প্ৰডাকশ্যন, সেই সকলোখিনিৰ ওপৰত ভিত্তি কৰি আজি চিনজেন্টাৰ লিটিল চেম্পে এক বিশেষ সমাদৰ আমাৰ বজাৰত লাভ কৰিছে। আমি সকলোৱে মিলি এই চিনজেন্টাৰ লিটিল চেম্পৰ খেতি কৰোঁ আৰু অধিক লাভ অৰ্জন কৰোঁ। বহুত বহুত ধন্যবাদ। তেতিয়াহ'লে কৃষক বন্ধু, আপোনালোকে চিনজেন্টাৰ লিটিল চেম্পৰ খেতিখন পৰিদৰ্শন কৰিলে আৰু আশা কৰিছোঁ সকলোৱে এই খেতি চাই খুবেই আনন্দিত হৈছে। তো আশা কৰিম আমি চিনজেন্টাৰ এই লিটিল চেম্পৰ আপোনালোকে আগন্তুক দিনত এই খেতি কৰিবৰ বাবে আগবাঢ়ি আহিব আৰু আমাকো উৎসাহিত কৰিব। আৰু আমি আপোনালোকে যদি আৰু অধিক কথা জানিব বিচাৰে চিনজেন্টাৰ লিটিল চেম্পৰ বিষয়ে, তেতিয়াহ'লে স্ক্ৰীণত দিয়া আমাৰ টেৰিটৰী মেনেজাৰসকলৰ নাম্বাৰ আপোনালোকে পাব, তেওঁলোকৰ লগত আপোনালোকে যোগাযোগ কৰিব আৰু লিটিল চেম্প তিতা কেৰেলাটোৰ বিষয়ে আৰু অধিক কথা জানিব পাৰিব। তো এই আশাৰে আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। সুস্থ থাকক, সুৰক্ষিত থাকক, তাৰে কামনাৰে বহুত বহুত ধন্যবাদ।